পৰা পৰি মুখে তেজ লগা ধৰিছে ডাক্তৰ বাবু নামৰ গছ এটা পৰিছে হয় চব ফটা আছে আপুনি নগলে পিতাই নাবাচিব ডাক্তৰ বাবু যা তই যা গৈ মই গৈ আছো যা ডাবল কোশ্চন হয় দে ডাবল কোশ্চন হয় দে
ঘৰত যোৱাৰ আগতে মহাজনৰ মূৰটো কেতাবাৰে ফুটাই থৈ যাওঁ। তুমি আমার সচাকই আপনা ছিল পিতার খেরয় তোমাকেই পিতার দরে পাইছিল তহতক মই কেনেকৈ এই দিম কসন বাৰু শহরলে গৈ তহতে কি করবিগৈ কত থাকিবিগৈ কব নোৱাৰো কিন্তু ইয়াত থাকিয়ে বাকি করিম মোৰ সম্বলৰ জাগা দেখো নাই শহরত অন্তত ভাতমুঠি মোক লব পাৰিম যা বোপাই তোক মই বাধা নিদিওঁ তোক মই আশীর্বাদ করছো শহরত গৈ যাতে তুই নিজ ভৰি থিয় হৈ মানুহ এটা হ পেহী নাকান্দিবা পেহী মহাজনে আমাৰ মাটি আৰু কিমান দিন ৰাখিব এদিন চাবা মহাজনে আমাৰ মাটি এৰি দিবই লাগিব ব'লা পেহী চাওঁগৈ জোককাৰ দিনৰ মাটি ফুট একোটাকে ল ফুট একোটাকে ল
এতিয়া চোৱা, তোমাৰ হাতৰ যিকেইপাত খাৰু বন্ধক থৈ মই ব্যৱসায় আৰম্ভ কৰিছিলো, সেইকেইপাতো লৈ আনিলো আৰু কাইলৈৰ পৰা ইহঁত স্কুললৈ যাব লাগিব। এয়া চোৱা, মই কিতাপ কিনি আনিছো।
কর্মদণ্ড জানা। পিতাক কথা দিছিল ভাইকেইটাক মানুহ কৰি। সিহঁত আজি নিজৰ ভৰিত থিয় হল বাটত। অজয়ে ল পাছ কৰিলে, সি উকিল হব, ৰমেনো দুদিন পাছত ডাক্তৰ হব, ভাইটিয়ে কলেজত পঢ়িব, সিও নিশ্চয় কিবা এটা বাট লব। আজলি আচলতে এইবিলাক মই একো কৰা নাই, কৰিছা তুমি। মই মই কি কৰিছিলো? সকলোৰে গুৰিতে আছে সিহঁতৰ প্ৰতি মাকৰ দৰে তোমাৰ মৰম। মই কিন্তু তোমাক বেয়া পাইছো ভাইটি। আজি সাংঘাতিক খেল আছে জানা, নব পৰীক্ষা কেতিয়া? প্লিজ নব, আজি দিনটো মাত্ৰ খেলিবলৈ দিয়া, পৰীক্ষাটো বছৰে বছৰে আহি থাকিব। কিন্তু এই যে খেলাৰ বয়স, এইটোতো দিনে দিনে ঘূৰি থাকিব, যোৱা দিনটোতো আৰু ঘূৰি নাহে নব। কিন্তু পৰীক্ষাত ফেল কৰিলে বয়সো ঘূৰি নাহে। চোৱা নব, পৰীক্ষাত পাছ কৰি কেইজন মানুহৰ নাম হৈছে? ৰাতিপুৱা নিউজ পেপাৰ খুলি চাবা, ফ্ৰণ্ট পেজত মন্ত্ৰীৰ ছবি। হয়তো পৰীক্ষাত ফেল মাৰি আছিল, ইলেকশ্যন খেলিলে জিকিল, বাস মন্ত্রী হল। কিন্তু ব্যাক পেজত সাবা গাভাস্কার, কপিল দেব, খাবরি, সব ক্রিকেট বা ফুটবল খেলা প্লেয়ার সব। ঠিক আছে, মই বেয়া পোৱা কাম করে যদি তুমি ভাল পোৱা কৰা। এইখিনিতে নব, তুমি আজিকালি মাইকী মানুহৰ লগত ফেন মাৰিব পৰা নাই। আজিকালি মতা মানুহতকৈ মাইকী মানুহৰ খেল চোৱা বেছি। যোৱা বুলি যেতিয়া মই কলিকতা টেষ্ট মেচ চাবলৈ যাওঁ, তেতিয়া দেখো যে আধা গেলেরি মাইকী মানুহে ভৰা, আৰু খেলৰ শেষত যেতিয়া কপিল দেৱ গাভাস্কাৰে অভাৰ বাউণ্ডৰী মাৰে, তেতিয়া মাইকী মানুহবিলাকে নাচি নাচি হাত তালি দিয়ে। অৱশ্যে খেলৰ শেষত হয়তো নিজৰ নিজৰ হাজবেণ্ডক সোধে যে খেলত কোন জিকিল। আচ্ছা নবৌ, দাদা লোৱা ৰমেন। কি নবৌ? গাখীৰ। গাখীৰ নবৌ, তুমি মোক এতিয়াও কি বাচ্চা লৰা বুলি ভাবিছা নেকি? হে ডাক্তৰী কৈছা স্বাস্থ্যটো ভালে ৰাখিব লাগে। অঁ খোৱা, গাখীৰ অকণমান নাখালে কেনেকৈ হ'ব? হোষ্টেলত যিহে খোৱা দিয়ে জনা আছে নহয়, দেওবাৰটোত ঘৰলৈ আহিল যদি ভাল বস্তু অকণমান নোখোৱা, পৰীক্ষা দিব লাগে, গাত বন নাপাবা, খেল মাৰিবা। বঢ়িয়া কৈছা নহ'ব। এই গাখীৰ খালে যদি পৰীক্ষাত পাছ কৰিব পাৰি, তেনেহ'লে এটা কাম কৰা, এই ককাইদেউক কৈ পেলাই ভাল চাই গাই যদি হোষ্টেললৈ পঠিয়াই দিবা। গাই যদি কেলে বোৱাৰী এজনীকে আনি দিওঁ বুলি ভাবিছা? নব, আজি দুপৰীয়া আমাৰ ভাত নাখাওঁ। ক'ৰবাত নিমন্ত্ৰণ আছে নেকি? ল পাছ কৰাৰ পিছৰ পৰা দেখিছো নিমন্ত্ৰণৰ শেষেই নোহোৱা হ'ল। চাবা, উকিলৰ যেন পিছত বিচাৰ কৰিব লগা নহয়। নব, গাইজনী অজয়দাৰ কাৰণে কিনাই ভাল হ'ব নেকি? নহলে দেখিছো নিমন্ত্ৰণৰ কোবত আমাৰ ঘৰৰ ৰেচন কাৰ্ডৰ পৰা অজয়দাৰ নামটো উঠাই দিব লাগিব। গাই, কি কথা কৈছ? আজি বা কাৰ ঘৰত নিমন্ত্ৰণ? মানে নব, হেৰি মানে নব, এই হেৰি যে তুমিও যে ভাল আৰু নব, একো নুবুজা। হেৰিৰ ঘৰত নিমন্ত্ৰণ আকৌ? আৰু মেম চুপ। হেৰিনো কোন? আমিও শুনো চুপ। মানে নব, মানে আজি মোৰ গাটো ভাল লগা নাই, ভাত নাখাওঁ। গা ভাল লগা নাই দৰৱ খোৱা, ভাত নাখাবা কেলে? কিবা টেবলেট চেবলেট এটা খাই লোৱা। কি টেবলেট ভাল হব ৰমেন? অজেদাৰ টেবলেট, অজেদাৰ টেবলেট, অজেদাৰ টেবলেট ডক্টৰ হেৰিয়েহে দিব পাৰিব। নন-চেন্স। দিদি ভালেখিনি হল, ভাতমুঠি খাই লওকহি। উদয় আহিল জানো, তেওঁ অলপ দেৰি হব বুলি ফোন কৰিছে, আপুনি খাই লওকহি। মোৰ পেটটোৰ কথা যে ভাবিছ, তোৰ দেহাটোৰ কথা ভাবি চাইছানে নাই? কিন্তু ৰাতিপুৱাৰ পৰা যদি মানুহজনে এখন্তক জিৰণি ললেহেঁতেন, ইমান মোৰ চাকৰ বাপা আছে, তই এখন জিৰণি ল'ব নেপায়নে?
বন নকলে গা মন বেয়াহে লাগে পেহিদ মোর মনে তই অজয় বিয়াখন পতা দিহা কর বয়েজনী আহিলে তোর লগ এটা হব তই অকলে কিমান সম্ভালিবি বা ঘরখনের ভাগ্যর বলতে তোর নিচিনা লক্ষ্মী তিরোতা এজনী ঘর সোমাইছেহি পিছে কি হব কণা বিষয়টা ইমান দিনে নাতি লয়া এটা মুখ নেদেখুৱাই অজয় কালিলৈ দত্ত ভাৰ্সেছ নেওগী
কেসটোৰ আৰ্গুমেণ্ট তুমি তুমি কেসটোৰ ব্ৰিফ তৈয়াৰ কৰা মই ভিতৰৰ পৰা ভাল আছে ছাৰ 2 লাখ টকা ড্ৰাফ্টখন বম্বেলৈ পঠিয়াই দিওঁ নেকি নহলে পূজাৰ আগতে মাল বস্তু আহি নাপাবহি নেকি যোৰহাট আৰু তেজপুৰৰ চেক দুখন কালেক্ট হৈ আহিল জানো সেই দুখন চেক কালেকশ্যন হ'ল ছাৰ তেতিয়াহ'লে ড্ৰাফ্ট কৰি সোনকালে পঠিয়াই দিয়ক দেৰি নকৰিব ভাল বাৰু ছাৰ বৰুৱা ছাৰ আপোনাৰ বোলে বিয়া দিবলগীয়া ছোৱালী এজনী আছে হয় ছাৰ আছে তাইক লৈ মোৰ সকলো চিন্তা ছাৰ মাক সৰুতেই ঢুকালে এতিয়া যদি ক'ৰবাত গতাই দিব পাৰিলোহেঁতেন মই বৰ নিশ্চিন্ত হলোহেঁতেন ছোৱালীজনীৰ বয়স কিমান পঢ়িছেনে এই সাধাৰণতে 22ত সোমাল আৰু পঢ়াৰ বিষয়েনো কি ক'ম ছাৰ দুবাৰো মেট্ৰিক ফেইল কৰিলে কৰি এতিয়া ঘৰতে বহি আছে ছোৱালীজনীয়ে এবাৰ দেখুৱাব পাৰিব নেকি পঢ়া হ'ব ছাৰ কাইলৈ দেওবাৰ ৰাতিপুৱা 9 মান বজাত তেনে মই লৈ আহিম নহ'লে আপুনি আনিব নালাগে মই সন্ধিয়া 7 বজাত নিজে উপস্থিত হ'ম হ'ব বাৰু ছাৰ দুখীয়া মানুহৰ ঘৰলৈ যে ছাৰ আপুনি আহিব মইতো ভাবিবই পৰা নাছিলো মানুহক টকাৰে জুখিব নাপায় বৰুৱা দেউতা এইজনী মোৰ ছোৱালী আছো না আগুৱাইয়া কি নাম আই তোমার রেখা বাহ বড় সুন্দর নাম যাচো নাই চাহ কাপকে করবে নাই না লাগে অসময়ত মই চাহ না খাও যাচোন যা তুই যা সোনকালে যা বরুয়া স্যার মই যদি আপনার ছোৱালীজনী মোৰ ঘৰৰ বোৱাৰী কৰি নিও মানে স্যার স্যার খৰি ভাৰি এনে ৰজাৰ ঘৰৰ লগত কেনেকে সম্বন্ধ কৰিব পাৰে স্যার আকৌ কৈছো শুনক বৰুৱা মই আজি এই অৱস্থা পালোহি সঁচা কিন্তু খাই 3 সাজ লগুণে থকা এখন ঘৰৰ ল'ৰা আছিলো কেঁচা ভীমকল খাই দিন কটাইছিলো টকা সম্পত্তি বিচাৰি মই কাৰো লগত সম্বন্ধ পাতিবলৈ বিচৰা নাই সেইবাবে মই আপোনাক কৈছো যদি আপুনি ইচ্ছা কৰে ইয়াত আৰু ইচ্ছাৰ কথাটো কি থাকিব পাৰে ছাৰ বৰা হৈ চন্দ্ৰ ঢুকি পোৱাৰ দৰে পাইছো মই মোৰ মনৰ আনন্দ কেনেকে প্ৰকাশ কৰো ছাৰ হব বৰুৱা মই এতিয়া উঠোহে প্ৰস্তাৱটো দিলো ভাবি চাব ভাল বাৰু ছাৰ ৰেখা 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 আই আই ৰেখা তই সঁচাকে লক্ষ্মী আই তই ৰাজৰাণী হবি তোমাৰ কি হৈছে দেউতা সমন্ধ আই সমন্ধ তই উদয়চাদীৰ ঘৰৰ বোৱাৰী হবি আই নিজে খুজিছেহি মোক তাকো সোধা নে তোক আকৌ কি সুধিব আই মোৰ বিয়া হ'ব নাই মোকে সুধিব দৰা যদি মোৰ অপচন্দ হয় ৰেখা পাঁচটা দেখোন শেষেই নহয় আৰু কিমান দূৰ পালোহে বুঝ সেই কেঁকুৰিটো ঘূৰিলেই হ'ল কেঁকুৰিটো ঘূৰিলেই হ'ল তই বাছ ষ্টেণ্ডৰ পৰা কৈ আহিছ নহয় সেই কেঁকুৰিটো ঘূৰিলেই হ'ল সেই বাহনী দ্বাৰা পাৰ হ'লে মেইন ৰাস্তাৰ পৰা 1.5 মাইল গ'লেই হ'ল তোৰ 1.5 মাইলটো কিমান দূৰ এয়া কি তোৰ 16 মাইল চাইছ 12 মাইল বুঝ 12 মাইল সদায় লম্বা বল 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 নাই নাই ভাই মই নোৱাৰো মই অলপ জীয়াই লওঁ ফিউজ ফিউজ এই গাঁও চোৱা চব নিদিলে নেকি পিতাই তই এইদৰে ৰ'দত বহি নাথাকিবি গা বেয়া লাগিব গাৰো বেয়া লাগিলে কি আছে ভাতকেইটা টপতাই খাবি মই আহিলো Thank you.
বগলী দুজনী দুজনী বগলী অন্নমণি শুনিছ সিহঁতে আমাক বগলী বুলিছে বৰ সাহস দেখিছো নগৰীয়া হব পাৰ গৈছোঁ দেখুৱাই দিওঁগৈ ঐ ঐ বৰকু বাকুভিকে আহিছে দেখোন নগৰীয়া হব পাৰে বোলো নগৰৰ পৰা গাঁৱলৈ কি ছোৱালী জোকাবলৈ অহা হৈছে নেকি কথাটো নিদে কিয় বাপুদা হল এনেকে বা উত্তৰ দিয়া ভাল ঐ সুভদ্ৰা তহঁতে বীৰেন ককাদক মাতি আন কান্তুলৈ দুপাতমান চৰ পালে নগৰীয়া গুণ্ডা বাহিৰ হৈ যাব কি নাম শুনিলো বীৰেন ককাইদ তাৰমানে বীৰেন তাৰমানে আমাৰ বীৰেনৰ ভনীয়েক অই ৰুণমণি কি কয় ইহঁতে আৰু বীৰেন ককাইদক জানো চিনি পাই ৰ পিতাক মাতি আন অকমান ৰব নেকি হয়নে আপোনাৰ ফাদাৰৰ এজ কিমান বাৰু মানে বয়সৰ কথা সুধিছে পিতাৰ হাতৰ কান্তলীয়া চৰে এনেকুৱা ডেকা মোক ডেকা কৰি দিব পৰা বয়স বুজিছা মজাটো পা কি ভাবা লাগি চাই চাহে সদা অ মহৰী অ' তাতে পীৰা এখন আছে আনি লৈ বহা এ হ'ব হ'ব মোৰ ঘপককৈ উঠিলে মোৰটো ঘূৰাবলৈ ধৰে এ নবহো বুলি ভাবিছিলো বুজি কি হ'ল আৰু সদা কথা হ'লহে চাওঁতে চাওঁতে তোমাৰ ৰুণুমণিজনীও বৰ এজনী হ'ল দিয়া উঠি মেলি থাকোঁতে কিবা এটা গছ লগাই চোৱা চিন্তাতে গৰ্ভ গিলিছে মহৰী মাক নাইকিয়া ছোৱালী মোৰ কিবা এটা হলে তাইনো বাৰু কি হব হেৰি কৰাহে সদা এই আমাৰ মহাজনকো তেওঁ লোৱাটোলৈ বোলে ছোৱালী এজনী লাগে তাকে বোলো সেই আখৰা বেঙাটোলে মোৰ ছোৱালী দিম দিব পাৰিলে কিন্তু বেয়া নহয় সদা তুমি তোমাৰ ধাৰখিনিৰ পৰাও মুক্তি পাবা তুমি ধৰিব পৰা নোহোৱানে আপুনি মই কিন্তু আপোনাক চিনিব পৰা নাই আহকচোন বহক কেনেকৈ চিনিব পাব পাই মই বৰ হলা সুন্দৰ পেহা নহয় জানো কি ধৰি যাব পাই কওকচোন কওক গাঁৱৰ খবৰ কি খবৰ ক'বলৈকে আহিছো বোপাই খবৰ ক'বলৈকে আহিছো সদাৰ খবৰ জানো জানা কিয় নাজানে ছোৱালীজনীৰ বিয়া হৈ গ'ল নহয় মইহে যাব নোৱাৰিলো টকা দুটামান অৱশ্যে পঠিয়াইছিলো সদা দাইটিয়ে চাগে ভাল জোঁৱাইহে পাইছে বৰ ভাল জোঁৱাই পাইছে বোপাই বৰ ভাল জোঁৱাই অতি ভাল জোঁৱাই বোপাই আপোনাৰ আকৌ কি হল খবৰ দিবলৈ আহিছো বোপাই খবৰ দিবলৈ আহিছো সদাৰ ছোৱালীৰ বিয়াৰ খবৰ ৰুণুমণি আইজনীৰ বিয়াৰ খবৰ বিয়া হৈ গল মহাজনৰ ল'ৰাই নিছিল মহাজনৰ ল'ৰাই বিয়া কৰালে কৰালে বোপাই কৰালে সি যেনেকৈ শিৰত সেন্দুৰ পিন্ধালে তেনেকৈ সি মুচিল বোপাই কি আজলি গিৰিয়েকৰ মুখ নেদেখাকৈয়ে জীয়েক বিধৱা হোৱাৰ খবৰ শুনি
পদাদায়টিও ঢলি পড়িল, হার্ট ফেল করলে রুনুমণিক ইয়ালৈকে অনার ব্যবস্থা করব লাগিল। ব্যবস্থা করবলে আর কি আছে, ঘাট মরা ছালীজনীক গাঁত আর কোনে চাব, আজিয়ে বলো। কি হল গাড়ি রখালে কেউ? এই বেটি তোমার এদিন আসিল বুয়ারী, ইহত ইয়াতেই উপজিছিল, মহাজনে লই ইয়াত এটা রাইস মিল সজাইছিল, কিন্তু চলাব নোৱাৰিলে, মেচিন টেচিন খোপাকেই বিক্রি করলে, এতিয়া কেবল সেই গুদাম ঘরটোহে পড়ি আছে, শুনিছো এই খোপাও বিক্রি করব। খেতি খাপৰ মূৰ চিঙা খুজে নো কেনে যোৱা? তোমাক কেলে কথাটো শুনিছা? কিবা নতুন কথা আছে নেকি? হেৰা, এই গোলোকেশ্বৰৰ ল'ৰা উদয় আহিছে খদাৰ ঘৰলৈ, সেই বাৰী মাওৰা ছোৱালীজনী বোলে লৈ যাব। এ মইতো শুনিছো এই তোমাৰ মহাজনে সিহঁতৰ মাটিৰ ওপৰত বনোৱা সেই ৰাইচ মিলটো কিনিবলৈ আহিছে আৰু তাতে এটা নতুন ঘৰ বনাব। সঁচা? হেৰা কিনিব, রাইস মিল তো রাইস মিল কথা তো সঁচা তো হারা কিনক দিয়া, কিনক দিয়া বড় ভালো। মহাজন দেউতা আপনি পটকে এইখিনিতে তৈরিটু করে দিও, উদয়গোপা বাইরতে রয়ে আছে এতিয়াই যাবগৈ বোলে। হ্যাঁ লোরা মরা চারিদিন হওয়া নাই, তহত আহিছ চহী লবলৈ, কোন হতে মই বাৰু চহী দিওঁ কচোন? এ মহাজন দেউতা, এই চহীটো মাৰি দিয়ক, মৃতকৰ আত্মাই শান্তি পাব। মহাজন দেউতা আৰু আপুনিও ৰাইচ মিলটো বিক্ৰীৰ বাবদ নগদ 30,000 টকা পাব। কিমান বুলিলি? নগদ 30,000। তই মাজতে সোমাই চান কৰা নাইতো? হৰি হৰি মহাজন দেউতা, এতিয়া যদি আপোনাৰ বিধৱা বোৱাৰীয়ে সম্পত্তিৰ ভাগ বিচাৰে মহাজন দেউতা, সেই 30,000 টকাও নেপাবগে পাৰে। সেয়ে বোলো মহাজন দেউতা তককে চহীটো কৰি দিয়ক। ক'ত চহী কৰি? টকাখিনি বাহিৰতে ৰৈ আছে। নবো, আন ফিটনেসেন্সরি নবো, আন বিট। বগলি নবো, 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 নবো। কি হল ভাইটি? নবো, নবো, কি হল চিঁড়ি সাকেলে? বগলি, বগলি, বাহির কোঠাত, বাহির কোঠাত খেদি দিয়া, তাতে ইমান চিঁড়ি বলে কি হল? মই মানে নব বগলি। কি হল রুনুমণিক চিনি পোৱা নাই? রুনুমণি সদা দায়িত্ব ছোৱালী যে। ও রুনুমণি বগলি, হেৰি নহয় আপুনি দোকানলৈ যাবলৈ ওলাল নেকি? অঁ কিবা কবা? নহয় মানে অজয়ৰ বিয়াখনৰ কথা কি ঠিক কৰিলেনো? তুমি নবয়কজনী থাকোঁতে তুমিয়ে ঠিক কৰি পেলোৱা নহলে। পেহীয়েও বৰকৈ কৈ আছে বিয়াখন সোনকালে পাতিব লাগে। হব ৰবা, এই মোৰ জোতা যোৰ ক'ত থাকিলহে? এই অনন্তই পালিছ কৰিবলৈ নিছে, ৰব মই পঠিয়াই দিছো, পিছে বিয়াখনৰ কথা মনত ৰাখিব। হব হব, আমাৰ এই মেনেজাৰ বৰুৱা এসপ্তাহ ছুটিত গৈছে, একে ঘূৰি আহকচোন, তাৰপিছত চিন্তা কৰিম।
পৰিছা নেকি? মোৰ পৰীক্ষা আছে নাজানে নেকি? জানো, খুব পৰিছা নহয়? নবৰ কি গান গাই আছো নে খেলিছো? তুমি বোলে খুব ভাল ক্ৰিকেট খেলা? নহয় সুধিছোহে, অৱশ্যে ছোৱালী জোকোৱা যে উস্তাদ সেইটো জানো। তই এবাৰ যাবি নে নাযাব? তোমাৰ ছাবজেক্ট কি বুলিছিলা? কি কথা পেগিনি আছ? মোৰ ছাবজেক্ট হল জিঅলজি, বুজিলি? হয় নেকি? চোৱাচোন নবৌ, তাই মোৰ কলেজৰ কিতাপখন লৈ আহিছে। এইখন কিবা কলেজৰ কিতাপ নেকি? চোৱাচোন নবৌ, মোৰ ছাবজেক্টৰ বিষয়ে তই মোতকৈ বেছি জানো নেকি? চোৱাচোন নবৌ, এইখন জিঅলজি কিতাপ নহয়নে? চব ৰক আৰু শিলৰ বিষয়ে লিখা হয় নেকি? চাওঁচোন বাৰু, ইংৰাজীত লিখা আছে বুজিছা? জিঅলজি বৰ সাংঘাটিক ছাবজেক্ট, আৰু ইয়াৰ ইংৰাজী বাপৰে বাপ, তুমিতো পাত্তাই নোপোৱা। আৰু এই ৰুণুমণিয়ে তুমি ইংৰাজী নাজানা দেখি তোমাক ফাঁকি দি এইখন কলেজৰ কিতাপ নহয় বুলি কৈছে। Selecting a bride, the would-be bride should be of medium height, slim with streamlining body. A girl having real blood brothers is more likely to give birth to a boy than a girl who has no brothers. She should not be more than 17. Ekhon geology kitab na ha? তুমি যে ইংৰাজী জানা সেই কথাষাৰ ইমান দিনে লুকুৱাই ৰাখিছা কিয়? তুমি নিশ্চয় কলেজত পঢ়িছিলা, নহলে ইমান ফটফটাই কেনেকে ইংৰাজী ক'ব পাৰিলা? কোৱা নবৌ, তুমি কি পাছ? মই ৰান্ধনি ঘৰ পাছ। ঠাট্টা নহয় নবৌ, নহলে কিন্তু মই আজি গোটেই ঘৰকে জনাই দিম তুমি ভাল ইংৰাজী জানা বুলি। নাই নাই ভাইটি, মোৰে শপত, তুমি কাকো নক'বা, মোৰ ফুলতে ওলাই গ'ল। কিন্তু নবৌ, তুমি ইংৰাজী জানা সেয়া ভালৰে কথা, তাকে আকৌ লুকুৱাই ৰাখিব খোজা কিয়? সেই কথাটো অন্য বুজিবা ভাইটি, কিয় মই লুকুৱাই ৰাখিব খোজো? ভাইটি, মই বিয়ে পাছ, আজিলৈকে এই কথা এই ঘৰত কোনো নাজানে, আৰু মই জনাব খোজো। যিজনে ককাইদেউৰ লগত মোৰ বিয়া ঠিক কৰি দিছিল, তেওঁ সেই কথা ককাইদেউক কোৱা নাছিল। জীৱনতে এটা কথাই মাত্ৰ ককাইদেউৰ পৰা লুকুৱাই ৰাখিছো। কিন্তু কিয় নবৌ, ককাইদেউ তুমি বিয়ে পাছ বুলি জানিলে আনন্দ পালে? নহয় ভাইটি, তুমি আনন্দ পোৱাৰ কথাই হয়তো আন কাৰোবাৰ মনত দুখ দিব পাৰে। খুইছা গাইজনী দেউতাক? হয় কি আপুনিহে, মই আপোনাৰ তাত যাম বুলি ভাবিয়ে আছিলো। আমাৰ কেছৰ সকলো কাগজ পত্ৰ মই ৰেডি ৰাখিছো, আৰু কি কি ডাটা লাগে কওক। আজি পিছে মই আপোনাৰ ফাৰ্মৰ কেছৰ কাৰণে অহা নাই, আজি মোৰ নিজৰ কেছৰ কাৰণেহে আহিছো। জ্যোতিষ, বহকচোন বহক আগতে। নাই দেৰি কৰো নোৱাৰি, দেৰি কৰিলে সিফালে মই হোষ্টেলৰ বাছ নাপামগে। শনিবাৰে আকৌ আহিবা কিন্তু, দেখা যাওক।
আর শুনা, খোৱা বোৱাত অলপ যত্ন লবা, স্বাস্থ্যহে আসল বস্তু বুঝিছা? মই ডাক্তৰী পঢ়ি আছো নাবো। গহীন গহীনকৈ কথা পতা শুনিলো, কি হল ন? সমস্যা। কিহৰ সমস্যা ন? ছোৱালী দিছে অজয়লে। সেইটোনো কিহৰ সমস্যা? উপদ্ৰাহী ছোৱালী দিছে যেতিয়া বিয়া পাতিব লাগে, পেহীয়েও বৰকে কৈ আছে। কিন্তু মই বৰুৱাৰ ছোৱালীক এইখন ঘৰলৈ বোৱাৰী কৰি আনিম বুলি যে কথা দি থৈছো। পিছে কি হল? পিছে কি হল মানে, এডভোকেট হয় কি আকৌ মই কথা দি থৈছো? কথা দিলে আজি 15 বছৰ ধৰি শইকীয়াই আমাৰ ফাৰ্মৰ কেছবিলাক চলাই আহিছে, বহুতো বিপদত সহায়ো কৰিছে। তেখেতক মই কথা নিদি পাৰোনে? কথা দিছে যেতিয়া কথা ৰাখিব লাগিব। কিন্তু বৰুৱাক কি কওঁ, তেখেতকতো প্ৰায় কথা দিয়াৰ নিচিনাই। আপোনাৰ কথা মতে মই বহুত দূৰ আগবাঢ়িলো ছাৰ। এতিয়া ওচৰ চুবুৰীয়াৰ ওচৰত মই মুখ দেখুৱাম কেনেকে? সকলোৱে জানে মোৰ ছোৱালীক আপোনাৰ ঘৰলৈ বোৱাৰী কৰি নিব। সেই বিষয়ে আপুনি চিন্তা নকৰিব বৰুৱা। উদয় চৌধুৰীয়ে কথা দিলে কথাৰ লৰচৰ নহয়। আপোনাৰ ছোৱালীক মোৰ ভাইলৈ বোৱাৰী কৰি নিম বুলিছো যেতিয়া বোৱাৰী কৰি নিমেই, অৱশ্যে অজয়লে নহয় ৰমেনলৈ, আপোনাৰ যদি আপত্তি নাথাকে। ইয়াত আৰু আপত্তি কৰিবলগীয়া কি আছে ছাৰ? আপোনাৰ ভাই অজয় আৰু ৰমেনৰ মাজত মই কোনো পাৰ্থক্য বিচাৰি নাপাওঁ। আপুনি যে দয়া কৰি মোৰ ছোৱালীক আপোনাৰ ঘৰলৈ বোৱাৰী কৰি নিব, সেয়া মোৰ ভাগ্য ছাৰ। কোন সেই সৌভাগ্যৱতী আমি শুনিছো? শুনি কি লাভ, সুমনগুৰিত বিয়াৰ দিনাখন নিজে দেখা পাবা। দেখাৰ আগতে শুনাত কিবা বাধা আছে নেকি? বাধা অৱশ্যে নাই, পিছে ছোৱালীৰ দেউতাক আমাৰ দোকানৰ মেনেজাৰ বৰুৱা। কি? অহ বুজিছো, তাৰমানে ইমান দিন তুমি মোৰ লগত? নাই নাই, তোমাৰ মোৰ লগত বিয়াৰ কোনো সম্বন্ধ নাই। মানে কোনো সম্বন্ধ নাই? মই তোমাৰ কোনো কথা শুনিব নোখোজো, তুমি যাব পাৰা। ঠিক আছে যাওঁ। মোৰ কি বৰুৱা ছোৱালীৰ লগত ৰমেনাৰে বিয়া? সেইকাৰণে কৈছো সুমন বুলি মইজনী, তুমি নিজে দেখা পাবা। অসম্ভৱ, ইম্পচিবল। কি হল বছ, কিবা বেয়া খবৰ নেকি? বেয়া খবৰ মানে এইখন ল, পইচা। ময়ো ৰমেন চৌধুৰী, মোৰ এটা প্ৰিন্সিপাল আছে। এবছলিউটলি কাৰেক্ট, আমাৰ এটা প্ৰিন্সিপাল আছে। কি কওঁ মাধৱ, আমাৰ প্ৰিন্সিপাল আমি প্ৰেমত পৰিম কিন্তু বিয়া নকৰাম। পিছে বছে বিয়া কৰাব দেই। কি? অঁ, ঘৰৰ পৰা মাতি পঠিয়াইছে। মাতি পঠিয়াইছে মাধৱ? এতিয়া পিছে কি কৰা যায়? এৰা তাকে ভাবিছো, হেড অফ দ্য ডিপাৰ্টমেণ্টে যদি গিৰি যায় তোৰ মোৰ কথাটো বাদে ইয়াৰ কি হব? কি কব বাইদেউ, মোৰ কথা আৰু চিন্তা কৰিব নালাগে। মই মোৰ প্লেন অলৰেডি পুৰা চাবমিট কৰি দিছো, মোৰ বিয়া বন্ধ কৰি দিছো অন্তত দুবছৰ কাৰণে। ইট ইজ টু ইয়াৰ প্লেন। টু ইয়াৰ প্লেন, সেইটো কি মানে? মোৰ বুঢ়াই মোৰ কাৰণে ছোৱালী বিচাৰি আছে। ভাগ্য ভাল যে মোৰ চাইজৰ ছোৱালী বিচাৰি পোৱা নাই, যদি সি পাই যায় তেন্তে পটকে মই বিয়া কৰাব লাগিব। সেইকাৰণে মই বুঢ়া চিঠি লিখিছো যে মোৰ কাৰণে ছোৱালী বিচাৰি থাকিব দৰকাৰ নাই। ইংলেণ্ডত এটা ইনজেকশ্যন ওলাইছে, আৰু সেই ইনজেকশ্যনটো আমাৰ ইয়াত আহিবলৈ অন্তত দুবছৰ লাগিব, আৰু দুবছৰত মই ডাক্তৰী পাছ কৰি ওলাম। গতিকে বুঢ়াই ছোৱালী চাব দৰকাৰ নাই, গতিকে মোৰ চাইজৰ ছোৱালী মই নিজে বনাই ল'ম। বুঢ়া আৰু চিন্তা কৰিব নালাগে। তাৰমানে বুঢ়ালৈ চিঠি লিখিছো যে সেই ইনজেকশ্যনটোৱে দীঘল ছোৱালী চুটি কৰে, বাছ বুঢ়া চুপ কৰি বহি আছে। কেতিয়া আহিলো, কেতিয়া যাওঁ, এইবিলাক পিছত হ'ব। এই যাচোন চাহ একাপ আনলে। এইবিলাকৰ মানে কি? মানে আৰু কি, চিঠিটো লিখা আছে বিয়া। তোমাৰ পাগল হোৱা নাইতো নবৌ? অযোধ্যাৰ বিয়া নহওঁতে তোমালোকে মোৰ বিয়াৰ চিন্তা কৰিছা? চিন্তাটো ভাই মই কৰা নাই, যে কৰিছে তেওঁ সোধাগৈ। কোন? পেহীদেউ? তোমাৰ ককাইদেউ। ককাইদেউ? নবৌ, তুমি মোক এটা হেল্প কৰিব লাগিব। মোৰ হৈ ককাইদেউক তুমি কথা এটা কোৱা।
এটা কাম কৰি দিব লাগিব এই ককাইটো যে দোকানত আছে দোকানৰ পৰা আহিলে তুমি কবা এই বিয়া ভাঙি দিবলৈ আৰু কবা মই বিয়া নকৰো তুমি নিজে গৈ কবা গৈ মই নোৱাৰো হয় নবৌ তুমি কোৱা না মোৰ ককাইদেউৰ আগত মুখ ফুটাই কথা ক'ব নোৱাৰিম প্লিজ নবৌ মাফ কৰিবা পুৰুষ মানে হৈয়ে যদি তুমি ক'ব নোৱাৰা মই কেনেকৈ কওঁ মই নোৱাৰো ভাই বুজিছো নবৌ তাৰমানে এইবিলাক তোমাৰেই চক্ৰান্ত ককাইদেউক কৈ মোৰ ডিঙি তুমি ফাঁচ লগাব খুজিছা ভয় কৰিছা কেলে এতিয়া যিডাল ডিঙিৰ ফাঁচ বুলি ভাবিছা বিয়াৰ পিছত হয়তো সেইডালেই ডিঙিৰ মালা বুলি ভাবিবা থাক থাক মোক বুজাব নালাগে মই সব বুজিছো মুঠতে জানি থোৱা বিয়া মই নকৰাওঁ সেইটো মোৰ প্ৰিন্সিপালৰ বাহিৰত ককাইদেউৰ কিন্তু ঘৰৰ ভিতৰত আজি দোকান বন্ধ ওপৰ তলাত পেহীদৰ লগত তোমাৰ ডিঙিৰ মালাডালৰ বিষয়ে কথা পাতি আছে দূৰৈৰ চিঠিবিলাক এমাহমান আগতেই পঠিয়াই দিয়া ভাল হ'ব সেইটোতো কৰিবই লাগিব তাৰ উপৰি এতিয়াৰ পৰাই বস্তু বাহানি যোগাৰ কৰিব হৈছিল এখন বিয়া হোৱাহেঁতেন বেলেগ কথা দুখন বিয়া পতা ইমান সহজ কথা নহয় কি ৰমেন কেতিয়া আহিলি এইমাত্ৰ আহিলো ককাইদেউ মোৰ এটা কথা আছিলে কি টকা লাগে হবলা টকা নালাগে মানে মোৰ বিয়াখন এতিয়া নপতা হলে কিবা অসুবিধা তোৰ মতটো লোৱা দৰকাৰ আছিল কিন্তু নহয় ককাইদেউ মানে মোৰ পৰীক্ষাৰ ওচৰ চাপিছেতো সেই এই কথা কিন্তু তোৰ পৰীক্ষালৈ এতিয়াও বহুত সময় বাকী আছে তোৰ যাতে অসুবিধা নহয় তাৰ কাৰণে মই আছো অৱশ্যে তোৰ যদি একান্ত আপত্তি থাকে তেনেহলে এই বিয়াখন বন্ধই কৰি দিব লাগিব তোৰ ককাইদেউৰে কাৰোবাক কথা দিলে কথাৰ লৰচৰ নকৰে বৰুৱাৰ আগত মই মূৰ তুলি কথা ক'ব নোৱাৰিম তেন্তে বিয়াখন বন্ধই কৰি দিওঁ নাই নাই ককাইদেউ তোমাৰ অপমান হোৱা কাম মই নকৰো তুমি যি কোৱা তাকেই হ'ব মই জানো ৰমেন তহঁতে মোৰ কথা নেপেলাও সেই ভৰসাতেইতো মই তহঁতক নুসোধাকৈয়ে বিয়াৰ যা যোগাৰ কৰিছো ঠাট্টা কৰিব নালাগে মই জানিছো নহয় সব চক্ৰান্তৰ মূলতে তুমি ঠিক আছে সময়ত দেখা যাব ময়ো দেখুৱাই দিম দেখিলোৱে নহয় তোমাৰ বীৰত্ব শেনটোৰ দৰে গৈ ফেঁচাটোৰ দৰে উভতি আহিলা বিয়াৰ পিছত দেখিম বোৱাৰীৰ ওচৰত একেবাৰে ভিজা মেকুৰিটো হৈ গৈছে তোমাৰ চাকত লগত মই বিচাৰি ফুৰিছো তুমি আকৌ ইয়াতে লোৱা চাকত কিয় গৰম গৰম চাহ নালাগে তিনি বাল্টিমান গৰম ঠাণ্ডা পানী আন মূৰত ঢালিবলৈ লিকাৰ চেনি আৰু নেমু ৰসৰ চুক নৱৰ বাহিৰে আন কোনো নেজানে নৱৰ হবলৈ মোৰ খোৱা বোৱাৰ কাৰণে কোনো চিন্তা কৰাৰ দৰকাৰ নাই তেনেহলে মোৰ ইয়াত কি প্ৰয়োজন আছিল সেইকাৰণে ককাইদেউ আৰু নৱক মই বেয়া পাইছো পেহীয়ে বিচাৰিলে কাৰণে ঘপকে বিয়াখন পাতি দিলে
মোৰ ইচ্ছাৰ বিৰুদ্ধে মই কাৰো বিৰুদ্ধে কথা ক'বলৈ যোৱা নাই বুজিছ মই যিটো অনুমান কৰিছো সেইটোৱে কৈছো তেনেহ'লে তুমি কি মানুহে গুণ গাই আছিলা ৰবা মই বিনিতাৰ ৰেখা নম্বৰ কৈ দিম কৈ দিহন বিনিতাৰ ৰেখা নম্বৰ মই কিয় ভয় কৰোঁ নেকি ডাঙৰ নম্বৰ ডাঙৰ নম্বৰ অৱশ্যে ভয় কৰোঁ বিনিতা নবৌ চলে হল মানে যেনে তেনে চলি যাব কিন্তু ৰেখা নবৌ কিয় কি বেয়া পালা ইমান ভাল ছোৱালীজনী নাই নাই নবৌ বেয়া বুলি কোৱা নাই সৰুতে স্কুলত জ্যামিত্ৰী পঢ়িছিলো ৰেখা দুবিধ এবিধ সৰল ৰেখা আৰু আনবিধ হৈছে বক্ৰৰেখা হেৰি ৰেখা নবৌ দ্বিতীয় বিধ যেন পাওঁ ইমান দেৰিলৈকে শুই আছে যে গা অসুখ কৰিছে নেকি নাই গা অসুখ কৰা নাই ইহঁতৰ বিয়াৰ পিছৰ পৰা এই তিনিমাহে যি খাটনি হল ভাগৰে পলোৱা নাই তাতে ৰাতি টোপনি ভালকৈ নাহিলে দোকানলৈ নাযাওঁ নেকি মই সদায় কৈছো আপুনি এতিয়া ব্যৱসায়ৰ পৰা আজৰি লওক আপুনি নুশুনে ডাক্তৰেতো আপোনাক কিছুদিন দীঘলীয়াকৈ বিশ্ৰাম ল'বলৈ কৈছে বিশ্ৰাম ল'লে ব্যৱসায় কেনেকৈ চলিব আজলি কেলে ইমান কেইজন ভায়ে থাকোঁতে ব্যৱসায় নচলিব কি কথা আছে দোকান চলালে কি ডাঙৰ কথা আজলি দোকানতে যদি সিহঁত বহিব লগা হয় তেন্তে সিহঁতক মই শিক্ষা দিলো কিয় নালাগে বুজিছা সিহঁতৰ ইচ্ছাৰ বিৰুদ্ধে গৈ সিহঁতক মই দুখ দিব নখোজো বাইদেউ শুনিলে দুখ পাব পাওঁ মোৰ তাতে কি এইখন ঘৰত মোৰ তাতে দাবী আছে আমাৰ ভাল বেয়াৰ কাৰণে কথা কবলৈ গলে জগৰ লাগে নেকি ইমান ভয় তাৰ কাৰণে তোমাৰ কথা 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 মই অকণ বিচাৰিছো তথাপি কৈছো এইখন ঘৰত যি আছে সেয়া ডাঙৰ ককাইদেউ আৰু আজলি হব এইখন ঘৰৰ গৃহিণী এইখন ঘৰত থাকিবলৈ হলে ককাইদেউৰ কথা মানি চলিব লাগিব তেনেকৈ কবলৈ লাজ নালাগেনে তোমাক বিয়াৰ আগতে তোমাৰ ডাঙৰ ককাইদেউ নিজ মুখে মোৰ দেউতাৰ আগত কৈ আহিছিল যে তোমালোক চাৰিও ভায়েকৰ এই সম্পত্তি পথ সময় অধিকাৰ তেনে কাৰ ঘৰত মই আজি মুখ বন্ধ কৰি থাকিম ঘৰত ভৰি দিয়ে যেতিয়া তুমি সম্পত্তিৰ হিচাপ ল'বলৈ শিকিছা তুমি সম্পত্তিৰ হিচাপ লৈ ব্যস্ত থাকা তাৰ মাজত মোক নহ'লেও চলিব গোটেই দিনটো দোকানত বহি থাকি এতিয়া আকৌ ৰাতি দহ বজালৈকে দোকানৰ হিচাপ পত্ৰ লৈ গৈছে ভাত পানী কেতিয়া খাব দহটা বাজিল এহেঁতবিলাকে খালে নে ৰমিনা বাহিৰে বাকীবিলাকে খালে আপুনি উঠক এইবিলাক সামৰক আজি শনিবাৰ নহয় জানো অঁ শনিবাৰ কিয় ৰমেনে খোৱা বোৱাৰ কাৰণে বুলিলে যে ৰমেন আজি দুসপ্তাহে হ'ল হোষ্টেলৰ পৰা অহাই নাই কিবা অসুখ হোৱা নাইতো অসুখ হোৱা হ'লে অন্তত খবৰ এটা পালোহেঁতেন বোধহয় পৰীক্ষা
ওই রমেন ওই রমেন কি হয়েছে রাত্রি পোয়াল নাকি বস তুমি
সম্পত্তি মালিক আমিও বলি
অন্য আৰু কি কম। তুমি যে এতিয়া কি কৰিব লৈছা সেইটো মই বুজিব পৰা নাই। তুমি হয়তো ভাবিছা আমি তোমাক অবিশ্বাস কৰিছো। ইয়াত বিশ্বাস অবিশ্বাসৰ প্ৰশ্নই অহা নাই। এইবিলাক কাম আগে ভাগে কৰি নথলে ভৱিষ্যতে কি হয় কোনে জানে। মই নহয় কিমান দিন থাকিম। অ' ৰমেন আহিলি ব কোটা ৰেখা নাহিল দেখোন। ৰেখা আহিব খোজা নাই। অহা হলে বৰ ভাল হলহেঁতেন। বাৰু ঠিক আছে তোকো মই দলিলখন পঢ়ি শুনাওঁ। মোক শুনোৱাৰ কোনো দৰকাৰ নাই কবলৈ। তোমালোকে যি ভাল লেখা তাকে কৰা। অযোধ্যা উকিল অযোধ্যাকে বুজাই কোৱা তোৰ কি হৈছে ৰমে। মোৰ একো হোৱা নাই কবেলো। একো হোৱা নাই অথচ আজি চাৰি বছৰৰ মূৰত তই ঘৰলৈ আহিছ। জানাইতো ককাইদেউ পালংটো আৰু গুৱাহাটী চহৰ নহয়। এই ডাক্তৰৰ সীমা সংখ্যা নাই। সেই ছুটি পোৱা বৰ টান। মই এটা কথা ভাবিছো ৰমেন। এই জালুকবাৰীতে তই এখন ফাৰ্মেচী খুলি বহিল। ওচৰৰ পাজৰৰ গাঁৱৰ মানুহৰ উপকাৰ কৰা হব। তই কি কৱ অজয়। ইমান দূৰত থকাক লৈ ইয়াত থাকি প্ৰাইভেট প্ৰেক্টিচ কৰিলে ই দৰমহাতকৈ বেছি টকা পাব। মাফ কৰিব অজয়দা মোক বেছি টকাৰ দৰকাৰ নাই। মই অৰুণাচলতে শান্তিত আছো। মই ভাবিছিলো জীৱনৰ বাকী থকা দিনকেইটা ব্যৱসায়ৰ পৰা আজৰি লৈ গাঁৱৰ ঘৰটোতে গৈ শান্তিত কটাওঁ। ঠিক আছে তোৰ যদি আৰামত থাকি ভাল লাগিছে তাতে থাক। অজয় নহলে গুৱাহাটীত থাকি ব্যৱসায় চাব। এতিয়াও সময় আছে অজয়। নিজৰ নামত এটা ইণ্ডিপেণ্ডেণ্ট বিজনেছ আৰম্ভ কৰি দিয়া। কোনো দৰকাৰ নাই ৰবীন্দ্ৰ। মূৰ্খামি নকৰিবা। উকালিটো পঢ়িছিলা কিহৰ কাৰণে। এটা সাধাৰণ কথাও তোমাৰ মগজত সোমোৱা নাইনে। আজি হয়তো তোমালোক চাৰি ভাই মিলিজুলি আছা কিন্তু কাইলৈ যদি থাকিব পাৰিবা তাৰ কি ভৰসা আছে। ৰমেনেতো ঘৰ এৰাৰ নিচিনাই। ভাইটিৰো মগজৰ সিমান ঠিক নাই যেন পাওঁ। সেয়ে কৈছো চাওক ৰবীন্দ্ৰ এইবোৰ বিষয়ে আলোচনা কৰিবলৈ মোৰ মন নাই। তাতকৈ কালি কোৰ্টত উঠিবলগীয়া কেছটোৰ বিষয়ে আলোচনা কৰা ভাল। দেউতাই কালি কোৰ্ট এটেণ্ড নকৰে আমাকে এটেণ্ড কৰিবলৈ কৈছে। কিয় দেউতা কিয় নাযায়। অহা সপ্তাহত যেতিয়া ফাইনেলৈ যাব বাকী কামবিলাক কেতিয়া শেষ কৰিব। সেয়ে ডাঙৰ ডাঙৰ কেইবাটাও কেছ আহিছিল সব ৰিফিউজ কৰিছে। দুই এটা সৰু সুৰা কেছ লৈছে যিবিলাক তেওঁৰ এবচেঞ্চত আমি চলাব পাৰিম। সীমাজনী কান্দিছ কেলি। মইতো লণ্ডনত বেছিদিন নাথাকো মাত্ৰ ছমাহমান। তোৰ বাইদেউ অভিন্দৰেতো আজি দুবছৰমানৰ পৰাই মোক মাতি আছে আৰু মাৰ ঢুকোৱাৰ পৰাই সাত বছৰ তাইতো মোক দেখাই নাই। তাইৰোতো মনটো বেয়া লাগি থাকে। আপোনালোক আকৌ মিছাকে কষ্টকে আহিলে। মই এয়াৰপৰ্টলৈ যাওঁতে সোমাই যাম বুলি ভাবিছিলো। ভাবিলো আমি এয়াৰপৰ্টলৈকে যাওঁ আপোনাক বিদায় দি আহোঁ। বিলাতলৈ গৈ আকৌ ডাঙৰ যি যোৱাই পায় সৰু যি যোৱালৈ পাহৰি নাযাব। জোনটি ককা দেউতাক তোমাৰ কাৰণে বিলাতৰ পৰা কি আনিবলৈ দিছা। এজনী ধুনীয়া বগা বিলাতী মে। তুমি মোকে দোষ দিয়া। মই কথা দিছো বিনু বাইদেউ এইখন ঘৰত থাকিবলৈ মোৰ আৰু অকণো ইচ্ছা নাই। কিয় ৰমেনে চিঠি পত্ৰ পোৱা নাই নেকি। সেই এজনৰ কথা পাত দিয়া। তেওঁতো মই মৰিলেই শান্তি পায়। মই কব খুজিছো যে এইখন ঘৰত আমাৰ দ্বাৰা দাবী আছে। মই তোমাৰ ভালৰ কাৰণে কৈছো বাইদেউ একেই সাৱধান হোৱা। হঠাৎ সাৱধান হ'ব কিটো হৈছে বিনি বাইদেউ। তুমি দেখিছো চকু থাকি অন্ধ। তোমাৰ মোৰ দুইজনৰে একেই দশা। আমি যে মিৰ্খত চোৰৰ দৰে আছো। চিঠি ৰেখা এইবোৰ তুমি কি কৈছা। ককাইদেউ আৰু আঞ্জলি বাইদেউ শুনিলে কি কব বাৰু। শুন মই তেওঁলোকো ভয় নকৰো। নহলে আমি ৰান্ধনি ঘৰত সোমাই কিবা এটা ৰান্ধিবলৈ গ'লে আঞ্জলি বাইদেউ বাধা দিয়ে কিয়। আমি যেন চুৰ কৰি কিবা খামহে। ইফালে সেই বিধৱা ছোৱালীজনী কিন্তু অবাধ কুটি। বিধৱা কাৰ কথা কৈছা ৰেখা। কিয় তুমি নাজানা নেকি মোৰমণি যে বিধৱা। মোৰ দৰকাৰো পৰা নাই। ময়ো নাজানিছিলো পৰহি দুপৰীয়া মই বাহিৰত বহি থাকোঁতে
গাঁৱৰ পৰা সোণধৰ নে কি নামৰ এজন বুঢ়া মানুহ আহিছিল ৰুণুমণি খবৰ ল'বলৈ। তেওঁৰ মুখেৰে গম পালো যে ৰুণুমণি হেনো বিয়াৰ পিছদিনাখনেই বিধৱা আছে। সেয়েহে কৈছো বিনী বাইদেউ, আজি পাঁচ বছৰ এইখন ঘৰত থাকিও আমাৰ দুজনৰ পৰা কথা লুকুৱাইছিল। আৰু বা পেটত কিমান কথা আছে আজলি বাইদেউ তুমি মই নজনাকে? জোনটিক যে আজলি বাইদেউ ইমান মৰম কৰে সি বা কিমান সঁচা? মাহীমাকৰ মৰমৰ লেখীয়া নহয়তো। ঘূৰি ফুৰিলে বেয়া দেখি দেখা ৰুণুমণিয়ে পাহৰিয়ে গৈছে।
তাইজনী বিধবা ছোৱালী সেইটো পাহৰি ৰাখিবলৈ আমিয়ে চেষ্টা কৰিছো ৰেখা বিয়াৰ মাত্ৰ দুদিনৰ পিছত যি গিৰিয়েকক হেৰুৱালে তাইক চিৰদিন বিধবা কৰি ৰখাৰ জন্য কিবা যুক্তি আছে কব নোৱাৰো যিটো বেয়াদিকে সেইটোৱে কৈছো সদায় আপোনালোকে ভাল দেখিলে আমাৰ মাত মাতিবলগীয়া একো নাই তুমি কি কব খুজিছা ৰেখা কিবা এটা কেলেংকাৰী ঘটিব লাগিলে তাৰ সৈতে আমাৰ গাটো পৰিব আৰু আমি চকুমুদি থাকিব কেতিয়াও নোৱাৰো ইমান দেরি হল কিয় দেরি মানে মানে নবু পাঁচশো কারণে রয়ে থাকুটি রুনুমণি এজনী গাভৰু ছোৱালী আর তুমিও কৰো লৰা নহয় দেউতা যোৱাৰ পিছত ঘৰখন আমাৰ কি অৱস্থা হৈছে ৰবীন্দ্ৰটো ঘৰত খবৰে নাৰাখে দিনত কোৰ্টত থাকে আৰু ৰাতি তাচ খেলে তুমিতো গুচি যাবা ৰক্ষাই পৰিলা এতিয়া মই ইয়াত অকলে অকলে জুলি পুৰি মৰিব লাগিব তুমি হাঁহিছা বাইদেউ কিন্তু মই তোমাক সাৱধান কৰি দিছো তুমি হাঁহিছা বাইদেউ কিন্তু মই তোমাক সাৱধান কৰি দিছো ঘৰলৈ যাব খুজিছা যোৱা বেছিদিন নাথাকিবা যদি সম্পত্তিলৈ মোৰ আছে তেনেহলে সোনকালে গুচি আহিবা তাৰমানে আজি তোমাক সকলো খোলাচাকৈ কবিনী বাইদেউ সিদিনা তেওঁ যাব সময়ত মোক খোলা খুলিকৈ কৈ গৈছে এইখন ঘৰত হেনো ককায়েকৰ নবৈকী সৰ্বে সৰ্বা আমি হেনো ঘৰ চাকৰ চাকৰি লৈ থাকিব লাগিব তুমি কি কৈছা ৰেখা সঁচা কথা ক'লে তুমি বিশ্বাস নকৰা মই সদায় তোমাক কৈ আহিছো বাইদেউ তুমি আৰু মই হেনো এইখন ঘৰত ভাতমুঠিৰ কাৰণে ভিক্ষা লৈ থাকিব লাগিব কি আমি ভাতৰ ভিক্ষাৰী হৈ থাকিম এইখন ঘৰত আমাৰ কোনো দাবী নাই সেই কথাইতো কৈছো বিনী বাইদেউ আজিলৈ বাইদেউ যেনেকৈ আন এখন ঘৰ পাই এইখন ঘৰত সোমাইছেহি আমি এইটো সোমাইছো এইখন ঘৰত তেওঁৰ যে অধিকাৰ আছে আমাৰতো আছে তোমাৰ কথাবিলাক ইমান দিন উৰাই দি মই ভুল কৰিছো সেইখন ঘৰত আমাৰ কোনো অধিকাৰ নাই সেইখন ঘৰত থকা অসম্ভৱ আৰু ৰুণুমণিজনী যে হৈছে অথনিৰ পৰা মাতি আছো দুটামান কাপোৰ ইস্ত্ৰি কৰি দিবলৈ তাই কোনো দেখা দেখিয়ে নাই ৰুণুমণিক ক'ত পাবা এতিয়া পুখুৰীৰ পাৰত ভাইটিৰ লগত মজগুল
দুইজনে দিনটো আৰু কিমান দূৰ ফুচফুচাই বেল মাৰি থাকো তাতকৈ যদি আজলীজনীকে ৰন্ধা বঢ়াত অলপ সহায় কৰি দিলি হেঁতেন আমি ৰান্ধিলে জানো আপোনালোকে খাব আমি দুজনে কথা নাপাতি কি বাটৰ মানুহ মাতি আনিম নেকি কথা পাতিবলৈ চিচি ৰেখা তেনেকৈ কিয় কৈছা হৈছে দে আই মোৰে দুখ হৈছে তহঁতক মতাত ভাল চাই চিন্তি বোৱাৰী আনিছিলে উদয়ে শিভাত যেন বিহিখনাহে আছে ভাইটি গণ্ডগোল নকৰিবি নবৌ মাছ পলাব পলাওক মা এতিয়া যে মোক গুৱাহাটী থৈ অহাৰ কথা আছে এতিয়া মনত আছে নে নাই এতিয়া মোৰ পক্ষে যোৱাটো অসম্ভৱ কেনেকৈ সম্ভৱ হব বিন্নী বাইদেউ পানীৰ মাছে বৰশীত খুটিয়াইছে আৰু উনুমণি মাছে মনত খুন্দি আছে সেইবোৰেদি যায় কেনেকৈ কি বাজে কথা কৈছা ৰেখা নবৌ কথা কি কোনো মাত্ৰা জ্ঞান নাই তোমাৰ মাত্ৰা জ্ঞান যে তোমাৰ খুব আছে সেয়া জনা আছে ডাঙৰ লগত কেনেকুৱা কথা কব লাগে তাকো তুমি নাজানা ডাঙৰৰ মুখত লেকাম নাথাকিলে এনেকৈ কথা কব লাগে যাওক তোমাৰ লগত কথা পাতি মই সময় নষ্ট কৰিব নোৱাৰো মুঠৰ ওপৰত মই গুৱাহাটীলৈ যাব নোৱাৰো ঠিক আছে মই বাইদেউক কওঁ গৈ বলা ৰেখা কৈ দিয়া গৈ মই কালোকো ভয় নকৰো এতিয়া তুমি আগতে অংককেইটা কৰি লৈ পিছত খেলিবা তেতিয়াহলে মই তোমাক ৰাতি সাধু শুনাম আগতে হোমৱৰ্ক আগতে খেলিলে তোমাৰ সন্ধিয়াতে টোপনি ধৰিব যোৱা শুনটো ডাঙৰৰ কথা শুনিব লাগে নহয় সেই শিক্ষাটো সৰু দেৰটিকে দিয়াই ভাল বাইদেউ যিয়ে ডাঙৰৰ মান নাৰাখে কি হল বিনীতা ভাইটিৰ লগত কিবা লাগিল নেকি চাহ খাবা একাপ মই চাহ খাবলৈ অহা নাই বাইদেউ তেনেহলে ওপৰলৈকে যোৱা কিতাপ চিতাপ পঢ়াগৈ ভাত হলে মই মাতিম নাযাওঁ ওপৰলৈ কিয় কিহৰ কাৰণে এইখন ঘৰত মোৰ তল কৰি থাকিম আমি কি দুবেলা ভাতমুঠি খাবলৈ আহিছো সকলোৱে আমাক অপমান কৰিব গুৱাহাটীলৈ যাব খুজিছিলো ভাইটি মুখৰ আগত কৈছে তেওঁ লৈ যাব নোৱাৰে বুলি অ সেইকাৰণে তোমাৰ ইমান খং উঠিছে বাৰু মই কৈ দিম ভাইটিয়ে তোমাক কাইলৈ থৈ আহিব নালাগে মোক কাইলৈ থৈ আহিব মই আজিয়ে যাম মোক কোনেও থৈ আহিব নালাগে মই অকলে যাম এইখন ঘৰৰ বোৱাৰীয়ে অকলে বাটত নোলাই পিনি তুমি মিছাই অশান্তি কৰিছা যোৱা কাইলৈ মই ককাইদেউৰাক কৈ তোমাৰ যোৱাৰ বন্দোবস্ত কৰি দিম ঠিকেই দুপিনী বাইদেউ মিছা অশান্তি কৰিছা যিদিনা দয়া কৰি মা দেউতাৰ ঘৰলৈ পঠিয়াব সেইদিনা যাবা আমাৰ মতামততো এইখন ঘৰত কোনো মূল্য নাই কাৰণ দয়া ভিকাৰী মই নহয় মোৰ যি ইচ্ছা মই কৰিম চাওঁ মোক কোনে বাধা দিয়ে পিনি কি হৈছে তোমাৰ আজি দেখোন বেলেগ সুৰত কথা কৈছা আপুনি কি সুৰত কথা কয় সেয়া জনা আছে বাইদেউ নহলে আমি ৰান্ধনী ঘৰত সোমাই কোনো কাম কৰিব খুজিলে ওপৰলৈ যাবলৈ কয় কিয় কোনো বস্তুকে হাত দিছো বুলি নিদিয়ে কিয় ইয়াৰ কাৰণ কি আমি নাজানো নেজানিব কিয় বিনি নব তোমালোকে ৰান্ধনী ঘৰত সোমালে ধোৱাত তোমালোকৰ মূৰৰ কামোৰণি উঠিব ঘৰৰ কথাত পৰা মাত কিয় মূৰত ফুল গাভতি গহনা আৰু ৰংচঙীয়া কাপোৰ পিন্ধি ভাইটিৰ লগত ৰং ধেমালি কৰি ভাবি মই পাহৰিয়ে গৈছে বিনি কি হল মন্ত এই মাজুৱাইদেউ একো নাখালে একো নাখালে আৰু ৰেখাই সৰুৱাইদেউ খাবলৈ আৰম্ভ কৰিছে তই মাজুৱাইদেউ কবি আজি একাদশী সদভা মানুহৰ আজি উপবাসে থাকিব মই কোৱা বুলি কবি ভাল বাইদেউ আৰু শুন ৰুণুমণি ভাত খাবলৈ পঠিয়াই দিবি ভাল এই বৰাইদেউৰে ক'লে আজি হেনো একাদশী এই সদভা মানুহে লগোনে থাকিব নাপায় টেবুলৰ ওপৰত থৈ দিয়া অনন্ত খাই মই অলপ পিছত খাম মনৰ পাপখিনি আগে পৰিষ্কাৰ কৰা ৰেখা তাৰপিছত আনৰ কথা কবা আজলি নেমু টেঙা আছে যদি এগিলাচ চলপতে দেচোন
এই সাজ পিন্ধি বলে তাইক কোনে বুঝি দিলে? এটা আসল সাজ পিন্ধ, তাই পাহরি গেছি, তাই যে এজন বিধবা পিন্ধাই আজি সোঁৱৰাই দি তাইক ভালেই কৰিব। অ, তার মানে এই কেলেঙ্কারি গুড়ি বিনিকাই। মই যাওঁ, তাই সোধো গৈ তাই ঘৰখনলৈ কিয় কেলেঙ্কারি নমাই আনি। নব ভাত দিয়া, নব বৰ ভোক লাগিছে, খাব। নব, তুমি কান্দিছা? শুনো, মানে কি নব? ভাইটি, বিনি নব গুৱাহাটীলৈ লৈ নগলা কিয়? বুঝিছো, তাৰমানে এইবিলাক সব বিনি নবৰ কাম। ঠিক আছে, মই চাই লম। মোৰ দুখ কি? কেলেংকাৰী যদি কিবা হৈছে তেনেহলে দুখ মোৰে অকলে নহয়, আপোনালোকৰ দুখী বেহিদ হৈছে। আই, মোক আৰু কথা শুনাব নালাগে। তহঁতক বোৱাৰী কৰি আনি ঘৰখনলৈ সৰ্বনাশ আনিলে উদয়ে। যায় মাৰ ঘৰলৈকে যাবে, ঠিকে কৈছে পেহিদ, ইয়াৰ পৰা গলে মই শান্তি পাম। এজনী সম্পৰ্কহীনা বিধৱা গাভৰুৰ লগত এইখন ঘৰত যি নিৰ্লজ্জ খেল আৰম্ভ হৈছে, এইবোৰ দেখি শুনি কোনো ভদ্ৰ মানুহ এইখন ঘৰত থাকিব নোৱাৰে। টেক্সি আনিছো, বলা তোমাক গুৱাহাটীত থৈ আহোগে। তোমালোকৰ দৰে ভদ্ৰ মানুহ এইখন ঘৰত নাথাকি লব। গুৱাহাটীলৈ যাবা, ভালহে কথা। গুৱাহাটীত আইচক্ৰীম খাবলৈ পাবা, মামাৰ লগত ফুৰিব পাৰিবা। মোৰ মামাৰ লগত ভাল নাপা, তোমাৰ আৰু বৌমাৰ লগত থাকিম। ককাইদেউ চাহ। কি সাজ পিন্ধিছ তই? কোনে পিন্ধিব কৈছে তোক? মই নিজে পিন্ধিছো ককাইদেউ। নিজে পিন্ধিছ সেইটো বুজিলো, কিন্তু কিয়? এয়াই তাইৰ আচল সাজপাৰ, তাই যে বিধৱা। আজি হঠাৎ এই জ্ঞান হল যে ইমান দিন তো ইমান দিনে কৰি অহা ফুলটো কোনোদিন যে শুধৰাব নালাগিব তাৰতো কোনো মানে নাই। জ্যোতি, জ্যোতি, ইমান দিনৰ পাছত ঘৰখনত কিবা কেনা লাগিল যেন পাইছো। মই জালুকবাৰী ঘৰলৈ আৰু কেতিয়াও নাযাওঁ, তুমি ইয়াতে এটা ঘৰ ঠিক কৰা। ককাইদেউৰ কথা এবাৰ ভাবিছো আপিনিতে, ককাইদেউ শুনিলে বৰ দুখ পাব। কতা, তাতো কোনো লক্ষণেই নেদেখিলো। ককাইদেউ যদি দুআষাৰ কথা ক'লেহেঁতেন মই কি জালুকবাৰী ঘৰখন এৰি আহিব পাৰিলোহেঁতেন? তেওঁ সকলো কথা জানি শুনি চুপ মাৰি থাকিলে কেলে? ককাইদেউৰতো অভিমান হ'ব পাৰে অজয়, এই সামান্য কথাটো বুজিব পৰা তোমাৰ ক্ষমতা হোৱা নাইনে? সৰু ভায়েকৰ বোৱাৰী যিখন ঘৰত অপমানিত হৈ আহিল, আৰু তোমাৰ ককাইদেউ বিং দ্য হেড অফ দ্য ফেমিলি চুপ হৈ থাকিল, তাৰ অৰ্থ এইটোৱেই নহয়নে যে বিনীতা সেইখন ঘৰলৈ যোৱাত তেওঁ পচন্দ নকৰে? তোমালোকে যদি সেইটোৱেই বুজিছা তেনেহ'লে মোক কেলে কথাৰ মাজত আনিছা? কি কৰা তোমালোকে নিজেই কৰা। তেনেহ'লে তুমি ক'ব খুজিছা ঘৰ ভাড়া কৰি থকাই ভাল? অকল মই কোৱা কথাই নহয়, দেউতা থাকিলে তেখেতে এই কথাই ক'লেহেঁতেন। আপোনাক আৰু মই কি বুজাম, আপুনিতো জানেই ৰমেনে অৰুণাচলৰ চাকৰি এৰি গুচি গ'ল, ক'ত আছে কোনো খবৰেই নাই। ইফালে ভাইটোৰ মেজাজ ইমান ভাল নহয়, সেই অজয় ইচ্ছা মানে ভৱিষ্যতে যাতে কোনো গণ্ডগোল। সেইবিলাক কথা থাকক ৰবীন, অজয় যদি বিচাৰে পাৰ্টিশ্যন হ'ব লাগে, আৰু পাৰ্টিশ্যন হ'লেই যদি বিনীতা সুখী হয় তেন্তে ঠিক আছে,
সকলের ইচ্ছা বিরুদ্ধে মই না যাও মই পার্টিশনের ব্যবস্থা করে দিম আপনি মোক ভুল নুবুঝব যদিও কাম তো মোর দ্বারাই করা হয়েছে নাই নাই তোমাক ভুল বুঝিম কিয় মরমে যেটা ধরে রাখব নিল তেতিয়াহলে জোর করে ধরে রাখবলে মই চেষ্টা নকর রবিন বহুদিনের আগতে যদি সকলের হিসাব নিকাশ করে দিলেহেন তেন্তে আজি এইদরে ঘর ভাগি নকলহেতেন যাতে পিছলে মূর গাত দোষ নপরে দোষ কারো নহয় অজয় দোষ মোরেই মই আগতেই তহত সকলের কারণে একটা ব্যবস্থা করে দিয়া উচিত আছিল বিনীতা শিক্ষিতা ছোৱালী সরুরে সুখত ডাঙর হয়েছে আমার এই সমূহিয়া ঘরত ভাব খুবলে কষ্ট পাব ভালেই হয়েছে অজয় জোর করে ধরে রাখাতক দূরত থাকি ভালে থাকাই ভাল তুমি মোট কথাবিল বোঝা নাই ককাজন মই কব খুঁজছ যে আপনি বুঝাই দিও উদয়ে কি বুঝিব অজয় বুঝাহেন কি তহতক পড়াই শুনাই বুয়া বাৰু করে নিদিলেহেন বুয়াই দুজনী ঘর সোমোৱাৰ পৰা তহতক আমি নুবুজা হল তহত দুটাই কিন্তু ঠিক বয়ে দুজনীর কথা বুঝি পাও সেয়েহে রমেন ঘরলে নহা হল আর তয়ও এটা যাবলে ওলাইছে আজলি বাইদেউ মোর কথা নুবুঝিলে খমতে কি কই আহিল সেইটোই ডাঙর হল নে ককাইদেউ মোর কথা কি তোমার কথা কবলে তুমি জানো বাটটা কি আহিছা মুঠতে জানি থা সেইখন ঘরলে যাওয়ার বাট তোমার বন্ধ মোরও বন্ধ ককাইদেউয়ে পার্টিশন কই দিব গুড এতিয়া অজয় তোমার নতুন বিজনেস আরম্ভ করে দিয়ে নতুন বিজনেস ককাইদেউর একটা বিজনেস থাকতে আর এটা তার কারণে কি আছে দুটা বিজনেস থাকিলে তো ক্ষতি নাই ঠিক কইছে তুই আজি হয়তো তোমার উপর জয়েন্ট বিজনেস আছে কিন্তু কাইলে কাইলে কি হয় কোনে জানে রোমের মদ খাই খাই একটু বিজনেস লাল বাতি জ্বলাই দিব পারে তার উপরে ভাইটি বা কি রূপ ধরে কোনে জানে ঠিকই সেই কারণে আগর পর সাবধান হওয়া ভাল না এটা প্রশ্ন হল ক্যাপিটাল তার উপায় মই সব ঠিক করে থাকছি লোন লব লাগিব এনেকুয়া জায়গার পর লোন লব লাগিব যে লোন রিটার্ন করার কোনো তাগিদা নিদিয়ে মানে পেবল ওয়েনেবল এনেকুয়া আদর্শ ব্যাংক মই জনাত বোধ হয় নাই আছে কিয় তোমার ককাইটোর বিজনেস তুমি এটা ম্যানেজার আর মই তোমার ফার্মর লিগেল অ্যাডভাইজার কোনো দিকদারি নয় রবীন্দ্রা কি কইছা তাহলে ককাইদর বিজনেসের পরা টাকা ভয় খাইছে কিয় বিজনেসত প্রফিট হলে উইথ ইন্টারেস্ট তুমি ককাইদর সকল টাকা রিটার্ন করবে তুমি কোনো চিন্তা নকরবা মই সকলো ঠিক করে দিম আর মই কবলে হলে সময় থাকতেই পার্টিশন করলে ভাল পার্টিশন বৰুৱা আজি আপুনি দোকানৰ একাউণ্টৰ পৰা 50,000 টকা অজয় চৌধুৰীন কোম্পানীৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব দোকানৰ একাউণ্টৰ পৰা টকা ট্ৰান্সফাৰ কৰিবলৈ অজয় বাবাৰ ছিগনেচাৰ লাগিব অঁ মই পাহৰিছিলে অজয়ৰ পাৰগাটনিৰ দলিল আপুনি ফাইলৰ ভিতৰত পাব এতিয়াৰ পৰা অজয় হয় মই বিজনেছ কণ্ট্ৰল কৰিম আৰু বেংক একাউণ্টটো অপাৰেট কৰিম ভাল ছাৰ মই কিছুদিন ছুটি বিচাৰিছো ছাৰ ছুটি কিয় তীৰ্থভ্ৰমণলৈ যাওঁ বুলি ভাবিছো বৰ সবল আৰু পাপৰো অন্ত নাই পাপনৰ কথা ইয়াত কি আছে ঘৰ ভাড়া কৰি থকা আৰু বেলেগ হৈছো কি একে কথা চাপৰি যোৱাটোকে খোজাবলৈ নহব এই সকলোবোৰৰ মূলতে তোমালোক আৰু তোমাৰ ৰবীন্দ্ৰা তুমি কি মোৰ লগত কাজে কৰিব আহিছা তেনেকৈ যদি ভাবিছা ভাবিব পাৰা মই স্পষ্টকৈ জানিব বিচাৰো যে পাৰ্টিশ্যন বিষয়ৰ কথাটো তোমালোকৰ নে তোমাৰ ৰবীন্দ্ৰাৰ মগজৰ দুষ্টবুদ্ধি যি জানিবলগীয়া আছে সেয়া তোমাৰ ককাইদেউৰ পৰা জানি লোৱা অজয় ককাইদেউৰ পৰাও কি জানিম তুমি যেনেকৈ নোচোৱাবা অজয় ককাইদেউ যেনেকৈ নাচিব সন্মান ৰাখি কথা কোৱা যদি তোৰ কালচাৰ নাথাকে তেন্তে তই ইয়ালৈ নাহিবি কালচাৰ তোমালোকৰ মুখত এই কালচাৰ শব্দটো শোভা নাপায় অজয় ককাইদেউ আজি যে তোমালোকে এখন ঘৰ সৰ্বনাশ কৰিবলৈ ওলাইছা সেইটো কোন ধৰণৰ কালচাৰ পৰে ককাইদেউ নিজে নাখাই আমাক খুৱাই ডাঙৰ দীঘল কৰিলে আৰু সেইটো পাহৰি যোৱাতে কি তোমালোকৰ কালচাৰ
জালুকবাড়ির এই ঘরটোর মালিক হব অজয়, রমেন আর ভাইজি। মই মোৰ কাৰণে গাঁৱৰ ঘৰটোকে ৰাখিছো। নহয় ককাইদেউ, মই তোমালোকৰ লগত গাঁৱতে থাকিম। মোক এইখন ঘৰ কোনো অংশ নালাগে। গাঁৱলৈ যাব খুজিছ ঠিক আছে, কিন্তু মোৰ কৰ্তব্য তুমি পালন কৰিব লাগিব। আপোনালোকে শুনিলে, অজয় বৰ্তমানে যেনেকৈ ব্যৱসায় চলাই আছে ভৱিষ্যতে ঠিক তেনেকৈ চলাই থাকিব। বছৰৰ শেষত লাভৰ অংশ অজয়ে সকলোকে ভগাই দিব। ৰমেনটো নাই, অজয় নাহিল, ৰমেনৰ অংশৰ দায়িত্ব ল'ব ৰেখাই, অজয়ৰ অংশৰ দায়িত্ব ল'ব ৰবিনে। আপোনালোকে দেখিলে আমি ভাই ভাই স্বেচ্ছাই সম্পত্তি ভগাই লৈছো। যদিও আমি বেলেগে বেলেগে থাকিম, তথাপিও অন্তৰত এক হৈ থাকিম। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো, যিয়ে য'তে নাথাকক সদায় যেন কুশলে থাকে। বেলেগে ঘৰ ভাৰ কৰি থকাতকৈ জালুকবাৰী ঘৰটোলৈ যোৱাই ভাল। বিৰাট ঘৰটোত ৰমেনৰ পৰিবাৰ আৰু চাকৰ নাকৰ দুটামানৰ বাহিৰে কোনো নাথাকে। সেইবিলাকো উলিয়াই দি তোমালোকে ঘৰটো লৈ লোৱা। বাকী কামবিলাক যেতিয়া তোমালোকে কৰিছা, সেই কামটোৱে তোমালোকে কৰা। মোক আৰু কিয় টানিছা? ঠিক আছে, ময়ে কৰিম। আজি ছমাহে দোকানৰ অংশ টকা পোৱা নাই, খুজিলে গৈ আজি দিম কালি দিম, আকৌ আহি ঘৰ খালী কৰি দিয়ে ভাবো কি দেখুৱাইছে। দোকানৰ আপোনাৰ অংশৰ টকা আপুনি ঠিকেই পাব, লাভৰ অংশৰ টকা পাব, দেনা অংশৰ টকা দিব। এতিয়া দোকানৰ দেনা অংশ আপোনাৰ ভাগত পৰিছে 40,000 টকা, মানে যোৱা মাহতেই দোকান বন্ধ। লাল বাতি কি দোকান বন্ধ? চৌধুৰী বৰাৰ ওচৰৰ দোকান অল্পদৰু দেউলীয়া, বজাৰত 1,60,000 টকা দেনা আছে। সেয়ে কৈছো, এই দেনা অংশ টকা আপোনাৰ ভাগত 40,000। 40,000? আপোনাৰ নামত এই মই কোৰ্টৰ নোটিচ লৈ আহিছো, আৰু যদি কোৰ্টৰ কথা আপোনাৰ ইচ্ছা নাই, আপুনি ঘৰৰ অংশ এৰি এই দলিলখনত চহী কৰি দিয়ক। বাকী কোৰ্টত নথকা ব্যৱস্থা মই কৰি দিম। ভাইটি কি হ'ল বাইদেউ, কিয় মাতিছে? এই চিঠিখন লৈ গুৱাহাটীলৈ যা, মেনেজাৰ বৰুৱাক দি টকা 500 লৈ আহিবি। এই পুৱা 10টা বজাৰ গাড়ীখনতে যা, তেতিয়াহে 2টা বজাৰ বাছত ঘূৰি আহিব পাৰিবি। অ ৰচোন ৰ, এই পিয়নটো আহিছে, কিবা মনিয়ৰটো আনিছে নেকি চাই লওঁ, তেতিয়াহ'লে তই গুৱাহাটীলৈ নগ'লেও হ'ব। কি হ'ল বাইদেউ? চিঠি চিঠিখন দে। গুৱাহাটীলৈ যাব নালাগে, এতিয়া একো উপায় নাই আজলি।
সকলো ভাগ্যৰ লিখন কোনে খণ্ডাব নাও নাও এইবোৰ সব বেনি লগত টকা চক্ৰান্ত মই চাই লম ৰবীন শইকীয়াক কি হৈছে ভাইটি স্বপ্ন বজাৰ কাণ্ড অজয় দাৰ ৰবীন শইকীয়া লগ হৈ ডাঙৰ টকাটো বিজনেছ খেলুৱাই দিছে ককাইদেউৰ দোকানৰ টকাৰে অজয় দাৰ নামত অতকৈ বিজনেছ চলাইছে ককাইদেউ মই গুৱাহাটীলৈ যাওঁ মই অজয় দাৰ নামত কেছ কৰিম নাই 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 ভাইটি এইবিলাক একো নকৰিবি হাজাৰ হলেও সি মোৰে ভাই ভাই কাপে মাজত গৃহকণ্ডল লগাই এতিয়া আহিছে মোক মুখ দেখুৱাবলৈ তোৰ মুখ চোৱাটো পাওঁ এই বদলিল মানুহ এজন আজি তোৰ কাৰণে পথাৰ ভিক্ষাৰী হৈ গ'ল তোকতো মই কেতিয়াও ক্ষমা নকৰোঁ যা পাৰ যদি বৰজনৰ ভৰি ধৰি ক্ষমা কৰি নিজৰ পাপৰ প্ৰায়চিত্ৰ কৰিব যা সিহঁতক পাতে চুব উদয় তই চাই থাক ঠিক পেহী তেনেকৈ ক'ব নাপায় সিহঁতৰ গাত অকণো দোষ নাই পেহী সকলো কৰ্ম ফল পূৰ্বজন্মত হয়তো ময়ে কিবা পাপ কৰিছিলো সিহঁত সুখত থাকিলে মই সুখ পাম এই উদাহৰণৰ কাহিনীটো তোৰ আজি এই দশা ইয়াকে কয় উপকাৰী কজগৰে খায় উপকাৰী কজগৰে খায় হাজাৰজনক খোৱাজনে এতিয়া নিজে দুবেৰা দুসাজ খাবলৈ নেপোৱা অৱস্থা এৰা কিবা এটা নকৰিলে ঘৰখন লঘোণে থাকিব লাগিব ভাইটিয়েও পঢ়া শুনা এৰি চাকৰি বিচাৰি ঘূৰি ফুৰিছে ভাবিছো ময়ো এবাৰ গুৱাহাটীলৈকে যাওঁ কিবা এটা চাকৰি বাকৰি বিচাৰি ল'ব লাগিল মই টফি দিম জন্তি তোৰ
হার্ট স্পেশালিস্ট ডাক্তার ভয়াকানে দেখাবলে কৈছে কিন্তু তুমি তো নবত দেখো হওয়া নাই ভাল হয়ে যাব বলে কৈছে হার্ট অ্যাটাকর কথা তো কোয়া নাই কইবা লাভ কি গুহাটির পর ডাক্তার আনিবল কমর 200 টাকা লাগিব টাকা পাবি কোট তুমি হলে কি হব এইখন দেহত টকার অভাবত কিমানৰ শিৰৰ সেন্দুৰ মচা গৈছে এই আঙুঠিটো বেছি গুৱাহাটীৰ পৰা ডাক্তৰ আনিলোঁ ভাইটি কিন্তু নৱ এই আঙুঠিটো যে তোমাৰ মোৰ হিৰৰ সেন্দুৰতকৈ মূল্যৱান নহয় ভাইটি ভাইটি আজি জন্তীৰ জন্মদিন তাক এটা টফি টিং কিনি দি আহিবা আৰু ককাইটিৰ অসুখৰ কথা অজয় আৰু বিনীত জনাই আহিবা যে তহঁতৰ ঘৰুৱা জঞ্জালৰ হাত ভাঙিছে মই সেইদিনাহে চৌধুৰী চাহাবক লগ কৰিবলৈ আহিম এইকেইদিন মোৰ শেষ সম্বল ভাইটি নাই নাই নম্ব সেইডাল মই বিক্ৰী কৰিব নোৱাৰো সেইহাৰডাল যে ককাইদেউ তোমাক উপহাৰ দিছিল ককাইদেউ দোকানৰ ৰূপালী জয়ন্তী দিনা দোকানৰ অন্তিম বন্তি যেতিয়া শেষ হল তাৰ চিন ৰাখি বাকী লাফাইটি লাইটি নহয় নহয় নব এপদ এপদকৈ হাতৰ কাণৰ সকলো অলংকাৰ তুমি বিক্ৰী কৰিলে ককাইদেউ দৰবৰ কাৰণে আৰু নহয় নব তোমাৰ শেষ অলংকাৰ সেই হাড়ডাল বিক্ৰী কৰি দৰব আনিব মই নোৱাৰো নব
তোমার হাড়ডাল বিক্রি করব মই নোৱাৰো নবৌ সদভাৰ অংগত অন্তত এপদ অলংকাৰ থকাটো দরকার কিন্তু আজি এই অলংকাৰ পদ মোৰ অংগত থাকিলে কালি লৈ যে মই বিধৱাৰ বেশ লব লাগিব ভাইটি ভাইটি অজয় আর বিনীতাক মাতি আহিবা ককাইদেউরে চাব খুঁজিছে আর রেখাক মই মুখ উলিয়াব নোৱাৰা হৈছো ডাঙৰ ককাইদেউ বিজনেছ ফেইল মৰাই তেওঁলোকক তুমি পথৰ ভিকাৰী কৰিলা কিয় কিয় তুমি এইবিলাক কৰিলা দাদা সুন্দৰ গছত তুলি দি এতিয়া গুলিত কাটিব খুজিছো মোৰ অকণমান ভুলৰ সুযোগ লৈ তুমি যে ইমান অনিষ্ট কৰিবা মই সপোনাটো ভবা নাছিল হৈছে হৈছে তহঁতৰ উপকাৰ কৰিবলৈ গৈ মই এনেই দুখী হলোগৈ বিনি নবৌ অযোধ্যা কত অভ্যর্থনা কোনো প্রয়োজন নাই বেনি নব আজলি নবীর কথা এড়াব নোৱাৰি মই এলাই তোমাক এই ঘরের এড্রেস কোনে দিলে আপনার ঘরত কাম করা বুড়া মালিক আপনার আর তার মধ্যে পার্থক্য দানব আর দেবতা রাজখেল রবীন বাবু আর বেশি কথা কলে আপনার গোপ কপালত বিচারিব লাগিব কি পাতানি কইছে দাদা কবাকে কি কবল আহিছা তোর কি অকনো আত্মসম্মান জ্ঞান নাই বেনি দূরে ঘরে আহি মোক অপমান করছে তো তলায় করে আছো এই কথা মই বুঝিম দাদা এটা তুমি আপনার যা ভাইটির লগত মোর কথা আছে আচ্ছা ইমান অপমানের পাশত সিহত তোর আপন হয়ে গেল অল রাইট মোরও এই কথা মনে থাকিব ধন্যবাদ বিনি নব দয়া করে যে মোর কথাখিনি শুনিব খুঁজিছা তার কারণে তোমাকে অশেষ ধন্যবাদ আজিও কি তোমার খংমাত যাওয়া নাই ভাইটি খংয়ার কথা নহয় বিনি নব মই ভাবিছো শিক্ষার অভিমানে তোমালোক কিমান তললে নমাইছে কিন্তু তুমি হয়তো না জানা তোমার দরে শিক্ষিত আন এগারী তিরুতায় নিজের শিক্ষার সকল পরিচয় লুকাই থাকে মুখ ভাড়া ধরে ওরেটো জীবন কেবল নিজের স্বামীর সেবা করে আছে কোনো দিন কোনাক্ষর জানিবলে নিদিলে হয়তো তোমার অর্ধশিক্ষিত স্বামী মনত আঘাত পাব বলে তুমি কার কথা কোথা ভাইটি আজলি নব আজলি বাইদেউ আজলি নব গ্রেজুয়েট বাৰু বিন নবৌ মই আহোঁ ডাক্তৰ ভূঞাক লৈ যাবলৈ আহিলোঁ গাঁৱক বাইদেউ তাৰ অসুখ আজি নবৌৱে তোমালোকক মাতি পঠাইছে কি ককাইদেউৰ অসুখ কিয় তোমালোকে নাজানা নেকি জোনটি জন্মদিনত যে মই তোমাৰ ৰবীন দাক তোমালোকক খবৰ দিবলৈ কৈ গৈছোঁ ৰবীন দা ৰাস্কেল এই কিন্তু শিক্ষা সমাজত তুমি মোৰ ওপৰত এনেই খং কৰিছা দেউতা মইতো নিজৰ কাৰণে একো কৰা নাই যি কৰিছো বিনি দাদা
মোক এৰি থাকিব নোৱাৰে চোৱা চোৱা আজলি আজি ভগা সংসাৰ আকৌ জোৰা লাগিল বাকী ৰল ৰমেন সিও আহিব আজলি সিও আহিব সিও আহিব দুদিন আগত অহা হলে তয়ো বিয়াখন পালিহেঁতেন ভাইটিৰ বিয়া ভাইটিৰ বিয়া অঁ ছোৱালী ৰুণুমণি ৰুণুমণি অঁ ভালেই হ'ল ভজৰ দিনাখন তই অন্তত আহি পালি বল বল ভিতৰলৈ গ'ল ঠিক আছে মোৰ হ'ব বাৰু হ'ব বাৰু তই বলচোন ভিতৰত তই হাত মুখ ধুবে মই আহি আছো ঐ তই ক'ত গৈছ এবেলা সেইটো ৰমেন তই আহিলি ইমান দিনে ক'ত আছিলি বহুত ঠাইত সেইটো এতিয়া এটা নাৰ্ছিং হোম খুলিছো লক্ষ্ণৌত আৰু এজন ডাক্তৰৰ লগত বহুত টকা উপাৰ্জন কৰিছে নৱ ক'ত আছে ওপৰতে আছে যা ওপৰত আছে নৱ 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 What?